মিয়া শব্দটো ভাল আৰু সন্মানীয় গতিকে মিয়া বুলি কলে মই গৰ্ব অনুভৱ কৰো অন্য কোনো অনুপ্ৰৱেশকাৰী অথবা অন্য কোনো শব্দৰে মজাতকৈ মিয়া বুলি কলে মই ভাল পাম এনেধৰণে মন্তব্য কৰিছে বিধায়ক শ্বেৰমান আলীয়ে বিধায়ক শ্বেৰমান আলীয়ে এই মন্তব্য কৰিছে কিয়নো সৰ্বত্ৰে এতিয়া মিয়াক লৈ চৰ্চা অব্যাহত আছে আৰু মিয়াক লৈ বিতৰ্ক অব্যাহত ৰাখিছে আৰু কালি সদনতো মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিল যে আপোনালোকে যদি বেয়া পায় মিয়া বুলি মাতিলে তেন্তে মই কাৰো মনৰ মনত আঘাত নিদিওঁ মুখ্যমন্ত্ৰী হিচাপে মই কাকো মনত আঘাত দিব নিবিচাৰো গতিকে মই মিয়া শব্দটো আৰু কাইলৈৰ পৰা নকওঁ আৰু সেই প্ৰসংগতে সেই বিতৰ্ক চলি থকাৰ মাজতে শ্বেৰমান আলীয়ে এতিয়া কৈছে যে মিয়া বুলি কলেহে শ্বেৰমান আলীয়ে ভাল পায় প্ৰথমে আমি কি কৈছিল তেওঁ শুনাই ল'ব বিচাৰিম মই ব্যক্তিগতভাৱে ভাবোঁ মিয়া শব্দৰ অৰ্থ ভাল সন্মানীয় আৰু অন্যান্য শব্দতকৈ বাংলাদেশী সন্দেহযুক্ত বাংলাদেশী চৰুৱা পমুৱা অভিভাসী কোৱাতকৈ মিয়া ক'লে মই গৰ্ববোধ কৰিম মিয়া শব্দৰ অৰ্থটো যিহেতু ভাল অ'কে আমাক নেগলেক্ট কৰিছে সেই নেগলেক্টৰ পৰাই এই জনগোষ্ঠীটোৱে আগবাঢ়ি যাওক এই স্থানৰ পৰাই আগবাঢ়ি যাওক মই ব্য়ক্তিগত ভাৱে ভাবো মিয়া শব্দৰ অৰ্থ ভাল সন্মানীয় আৰু অন্যান্য শব্দতকৈ সন্দেহযুক্ত মিয়া শব্দ চলি থকাৰ মাজতে মিয়া সন্দৰ্ভত মন্তব্য দিছে শ্বেৰমান আলীয়ে যিহেতু মিয়াক লৈ এতিয়া সদনতো চৰ্চা চলিছে বিতৰ্কৰ সৃষ্টি হৈছে ৰাজ্য জুৰি মিয়াক লৈ মিয়াৰ প্ৰসংগ এতিয়া চৰ্চিত হৈ আছে তাৰ মাজতে বিতৰ্ক চলি থকাৰ মাজতে মিয়া সন্দৰ্ভত মন্তব্য কৰিলে শ্বেৰমাল আনীয়ে যে মিয়া শব্দৰ অৰ্থটো ভাল আৰু সন্মানীয় গতিকে মিয়া বুলি ক'লেহে তেওঁ সন্ গৰ্ব অনুভৱ কৰে আৰু অসমীয়া জাতি বিভিন্ন জনগোষ্ঠীৰে গঠিত ইয়াত মিয়াও অন্তৰ্ভুক্ত গতিকে মিয়া বুলি ক'লে তেওঁ ভাল পায় বুলি উল্লেখ কৰিছে মিয়া শব্দৰ ওপৰত বিধায়ক শ্বেৰমান দিছে যে মিয়া শব্দৰ অৰ্থটো ভাল আৰু মই ভাবো এই জনগোষ্ঠীটো স্থানৰ পৰাই আগবাঢ়ি যায় মোক যদি অনুপ্ৰৱেশকাৰী বুলি কোৱাৰ পৰিৱৰ্তে মিয়া বুলি কয় ভাল পাম এনেধৰণে মন্তব্য কৰিছে শ্বেৰমান আলীয়ে অসমীয়া জাতি আৰু জনগোষ্ঠী দুটা বেলেগ বস্তু বহু জনগোষ্ঠীৰ অসমীয়া জাতি নিৰ্মাণ হৈছে আৰু মই অভিবাসী শব্দটো অপমানজনক বুলি ভাবো অনুপ্ৰৱেশকাৰী বাংলাদেশী বংগমূলীয় অনুপ্ৰৱেশকাৰী শব্দবোৰ ক'লে মই অপমানবোধ কৰোঁ আৰু স্মাৰ্ট মিটাৰ আৰু অন্য ৰাইজ আহ অন্য ৰাইজে ৰাইজে আচলতে জলা কলা হোৱা যিবিলাক বিষয় আছে সেই বিষয়বোৰৰ পৰা ৰাইজৰ মনোযোগ আঁতৰাই ৰখাৰ বাবে এই সাম্প্ৰদায়িক মন্তব্যবোৰ উত্থাপন হৈছে বুলি বিধায়ক শ্বেৰমান আলীয়ে অভিযোগ উখাপন কৰিছে আৰু যিহেতু এতিয়া সৰ্বত্ৰে চৰ্চা মিয়াক লৈ মিয়াক লৈ বিতৰ্কৰ সৃষ্টি হৈছে কালি সদনৰ মজিয়াত মুখ্যমন্ত্ৰীয়েও ক'লে যে মুখ্যমন্ত্ৰীয়ে আজিৰ পৰা মিয়া শব্দৰ ইউজ নকৰে ব্যৱহাৰ নকৰে যদিহে মিয়া বুলি ক'লে তেওঁলোকে বেয়া পায় আৰু সেই প্ৰসংগতে আজি শ্বেৰমান আলীয়ে ক'লে যে মিয়া শব্দটো সন্মানজনক অসমীয়া ভাষাৰে অসমৰে অন্তৰ্গত মিয়াকসকল আৰু মিয়াক মিয়া বুলি ক'লেই ভাল পাব অনুপ্ৰৱেশকাৰী বা অন্য কোনো বাংলাদেশী সন্দেহযুক্ত বাংলাদেশী আদি শব্দবোৰ ব্যৱহাৰ কৰিলে আচলতে ভাল নাপায় শ্বেৰমান আলীয়ে আৰু কি ক'লে এই সন্দৰ্ভত সেই মন্তব্য আমি এই মুহূৰ্তত আগবঢ়াইছোঁ মই কালি মুখ্যমন্ত্ৰী মহোদয়ৰ ভাষণটো শুনিছোঁ যদিও মই এচেম্বলিত নাছিলোঁ মুখ্যমন্ত্ৰী মহোদয়ে মিয়া বুলি সম্বোধন কৰোঁতে আমাৰ জাকিৰ হুছেইন চিকদাৰ আৰু ৱাজাজেদ আলী চৌধুৰী ডাঙৰীয়া আৰু লগতে সংখ্যালঘু অন্যান্য বিধায়কসকলে বিৰোধ কৰিছে তেওঁলোকে মিয়া সুবিধাটো নামানে বুলি কৈছে কিন্তু তৎক্ষণাত মুখ্যমন্ত্ৰী মহোদয়ে আৰু দুটামান কথা কৈছে যে আপোনালোকে নামানে যদি কোনো কথা নাই আমি আৰু মিয়া বুলি নকওঁ কিন্তু আপোনালোকক কিমান দিনটো আমি পূৰ্ববংগ মূলীয় অনুপ্ৰ অনু অনুপ্ৰৱেশকাৰী বুলিহে কৈছিলোঁ কোনোবা মালচন্দ্ৰ পেগুৱে কৈছিলে পাকিস্তানী অনুপ্ৰৱেশকাৰী অৰ্থাৎ এতিয়া জাকিৰ হুছেইন চিকদাৰ আৰু ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াই সিদ্ধান্ত লওক যে এই জনগোষ্ঠীটোক মিয়া শব্দৰ সলনি বাংলাদেশী অনুপ্ৰৱেশকাৰী বা পাকিস্তানী অনুপ্ৰৱেশকাৰী বা বংগমূলীয় অনুপ্ৰৱেশকাৰী বা সন্দেহযুক্ত বাংলাদেশী বাংলাদেশী চৰুৱা পমুৱা অভিভাসী এইবোৰ এইবোৰ অভিধাৰে এই জনগোষ্ঠীটোক সম্বোধন কৰিব লাগে নেকি আৰু যদি জনগোষ্ঠীটোৱে মানি লয় যে হয় আমি সেই মিয়া খোৱাতকৈ আমাক বংগমূলীয় অনুপ্ৰৱেশকাৰী কওক পাকিস্তানী অনুপ্ৰৱেশকাৰী কওক বাংলাদেশী হওক কওক সন্দেহযুক্ত বাংলাদেশী কওক অভিভাৱিক অভিভাৱ অভিভাসী কওক আমাৰ আপত্তি নাই মোৰো আপত্তি নাই এই জনগোষ্ঠীৰ মানুহখিনি আহিছিলে পূৰ্ববংগৰ পৰা মালচন্দ্ৰ পেগুৱে কোৱাৰ দৰে পাকিস্তানী অনুপ্ৰৱেশকাৰী বা অতীতত অতি যোৱা প্ৰায় তিনি চাৰিটা দশক এই জনগোষ্ঠীক সন্দেহযুক্ত বাংলাদেশী বাংলাদেশী চৰুৱা পমোৱা আদি ক'লে ভাল পাব নেকি জনগোষ্ঠীৰ সিদ্ধান্ত লওক মিয়া যদিও তুচ্ছাৰ্থত ব্যৱহাৰ কৰিছিলে মই বিচাৰিছিলোঁ যে মিয়া শব্দৰ অৰ্থটো যিহেতু ভাল অ'কে আমাক নেগলেক্ট কৰিছে সেই নেগলেক্টৰ পৰাই এই জনগোষ্ঠীটোৱে আগবাঢ়ি যাওক এই স্থানৰ পৰাই আগবাঢ়ি যাওক মই ব্যক্তিগতভাৱে ভাবোঁ মিয়া শব্দৰ অৰ্থ ভাল সন্মানীয় আৰু অন্যান্য শব্দতকৈ বাংলাদেশী সন্দেহযুক্ত বাংলাদেশী চৰুৱা পমুৱা অভিবাসী কোৱাতকৈ মিয়া ক'লে মই গৰ্ববোধ কৰিম জনগোষ্ঠীয়ে সিদ্ধান্ত লওক এতিয়া নুৰুল হুদাই যদি বিচাৰে কালি মুখ্যমন্ত্ৰীয়ে নিজে ক'লে দেখোন আপোনালোকে ৰিপ্লে কৰক তাত কি কৈছে যে আপোনালোকক ইমান দিনে আমি বংগমূলীয় অনুপ্ৰৱেশকাৰী এতিয়া নৰুলুদাই অনুপ্ৰৱেশকাৰী শব্দটোৰ অৰ্থ জানে নাই মোৰতো সন্দেহ আছে জনা হ'লেতো তেওঁ প্ৰতিবাদ কৰিলেহেঁতেন অনুপ্ৰৱেশকাৰী হ'ল গোপনে চিক্ৰেটলি জোৰ কৰি বলপূৰ্বকভাৱে বেলেগত যোৱা এইটোহে অনুপ্ৰৱেশকাৰী এতিয়া নৰুলোদাৰ পূৰ্বপুৰুষ যদি ইনফিলট্ৰেটৰ অনুপ্ৰৱেশকাৰী বাংলাদেশী অনুপ্ৰৱেশকাৰী বা মালচন্দ্ৰ পেগুৱে কোৱাৰ দ্বাৰা পাকিস্তানী অনুপ্ৰৱেশকাৰী